অধ্যাপকেই নিছিল, আমাৰ দিগদ্ৰষ্টা আছিল বজালীৰ মাটিৰ কাৰণে, ছাত্ৰ সমাজৰ কাৰণে দিগদ্ৰষ্টা আছিল, একে সময়তে তেওঁ শিক্ষক সমাজৰ কাৰণে দিগদ্ৰষ্টা আছিল। তেওঁ অসম কলেজ শিক্ষক সংস্থাৰ সহকাৰী সম্পাদক হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল। আমাৰ কলেজ শিক্ষকৰ যিটো মূল সমস্যা আছিল, প্ৰভিঞ্চিয়েলাইজেশ্যন আৰু আমাৰ পেঞ্চন, এইখিনি সমস্যা মানে যুঁজাৰুণ হিচাপে বুজিছিল। একেলগে ছাত্ৰ সমাজৰ কাৰণে তেওঁ সাংঘাতিক কৰ্ম কৰিছিল। আজি আমি যথেষ্ট নিয়মান হৈছোঁ তেখেতক কৰিছে। এতিয়া শিক্ষক আমাৰ হেৰাই গ'ল, বজালী কলেজৰ প্ৰচাৰ ভাল পোৱা এজন মানুহ, তেওঁৰ সেই অভাৱটো আমি সদায় অনুভৱ কৰিম। সেইখিনি